নমস্কার, মোর নাম শ্রী মৃণাল কলিতা, মই ক্লাস টেনৰ ষ্টুডেণ্ট হয়। আপোনালোকে সকলে জানে যে দেশত করোনা মহামারীয়ে কি পরিস্থিতি পেলাইছে, তো আজি মই করোনার উপরতে এটি কবিতা লিখিছো। তো এতিয়া মই আপোনালোকৰ আগত কবিতাটি আবৃত্তি কৰি দিছো। গোটেই দেশখন বিপদে আৱৰি ধৰিছে, মানুহ বিলাকো পোক মৰাৰি মৰিছে, সুন্দৰ ভাৰতত কৰিছে কৰোনাই ৰাজত্ব, নেদেখা নুশুনা এটি বেমাৰ শহ মানুহ মৰিছে, কিন্তু কোনেও কৰিব পৰা নাই উদ্ধাৰ। এই যুদ্ধত কৰিছে যুদ্ধ পুলিচ, নাৰ্ছ, ডক্টৰ আদিয়ে, সকলোৰে মনত ভয়, কৰোনা মহামাৰীক আমি কৰিব লাগিব পৰাজয়। সকলোৱে ঘৰতে থাকি কৰক নিয়ম প্ৰতিপালন, তেহে কৰোনাৰ হ'ব পতন, যুদ্ধত উপনীত হ'বলৈ কষ্ট কৰিব লাগিব প্ৰবল, তেহে দেশখন আকৌ কৰি তুলিব পাৰিম সুস্থ হ'বল। থেংক ইউ।